Welcome to SSLC tutorial. Okay, so today we are going to discuss about trigonometry. So trigonometry is a very important topic that is we are having in our class 10th general mathematics. So before I'm gonna start, so I want to make sure I want to put few points to the viewers. Okay, so যিয়ে নেকি ভিডিঅ'খিনি চাইছে, you need to make notes. You need to make proper notes, of it, so that you can revise afterwards. Okay, proper notes. And don't just watch the video while you are sleeping or while you are doing something else. Okay, you don't have that much of time to repeat the video again and again. Okay, so you need to watch them in active mode. You have to sit in your study table or somewhere, actually, where basically you study. You have to like do it like a you are sitting in a classroom. Okay, that's how you should study. Okay, so the second thing is when যেতিয়া নেকি মই কিছুমান টাফ কনচেপ্ট মানে ডেছক্ৰাইব কৰিব যাম, so many of the student may not get it in the first time. Okay, প্ৰথমবাৰতে তোমালোকে বস্তুটো বুজি নাপাব পাৰা. So in that case you need to repeat the video. You need to pause the video, you need to make the notes, and you need to repeat it, অকণমান পিছলৈ গৈ কিনে আকৌ repeat কৰা. Okay, এনেকুৱা নহয় যে আকৌ বুজি নাপালোঁ, I have to move on. Don't do that. Okay, যেতিয়া দৰকাৰ হয় তেতিয়া ৰিপিট কৰিবা. ঠিক আছে, চ' ট্ৰিগোন'মেট্ৰি আমাৰ বেচিকেলি দুটা বস্তুৰ পৰা আহিছে. একচুৱেলি এইটো গ্ৰীক হয়, এনচিয়েণ্ট গ্ৰীকৰ পৰা এই ট্ৰিগোন'মেট্ৰি ছাবজেক্টটো অহা বুলি এনেই কোৱা যায়. অ'কে, ট্ৰিগন এণ্ড মেট্ৰন, এইবোৰ এই দুটা মানে হ'ল গ্ৰীক লেংগুৱেজত ট্ৰিগন মানে হ'ল ট্ৰাইংগলছ এণ্ড মেট্ৰন মানে হ'ল এংগলছ. অ'কে, চ' বেচিকেলি আমি যেতিয়া গ্ৰীকৰ কথা কওঁ, একচুৱেলি আমাৰ মনত কি আহে? আমাৰ মনত আহে পিৰামিডৰ কথা, ৰাইট? পিৰামিড ইজ পাৰফেক্টলি এটা ইকুইলেটাৰেল ট্ৰাইংগলৰ দৰে এটা শ্বেপ থাকে পিৰামিডৰ. ইজিপ্তৰ গ্ৰেট পিৰামিড, নন ইজ দ্য গ্ৰেট পিৰামিড. তাত আমাৰ তেওঁলোকৰ ৰজা বা মহাৰজাসকলৰ বিউৰিল কৰা যায়, মানে ফিউনেৰেল টাইমত, লাইক বিউৰিড দ্য গ্ৰেট কিংছ অফ দ্য ইজিপ্টিয়ান কিংডম ইন দ্য এনচিয়েণ্ট টাইম. অ'কে, তো আমাৰ এটা পিৰামিডত লাইক এনেকৈ 1 1 2 3 4 চাৰিখন চাৰ্ফেচ থাকে. এইফালৰ পৰা যেতিয়া চাওঁ এটা ট্ৰাইংগল দেখোঁ, এইফালৰ পৰা যেতিয়া চাওঁ এটা ট্ৰাইংগল দেখিম, এইফালৰ পৰা যেতিয়া চাওঁ এটা ট্ৰাইংগল দেখিম, এইফালৰ পৰা যেতিয়া চাওঁ এটা ট্ৰাইংগল দেখিম. ইটছ চ' পাৰফেক্ট, মানে মানে ইকুইলিব্ৰিয়াম আছিলে চবফালে, লাইক দূৰৰ পৰা চালে একদম ট্ৰাইংগল, এটা ইকুইলেটাৰেল ট্ৰাইংগল দৰে লাগিছিলে. ঠিক আছে, চ' তো এনেকৈ গৈ পেলাই আমাৰ ট্ৰিগোন'মেট্ৰিটো আহে. আৰু ট্ৰিগোন'মেট্ৰিটো আপোনাৰ এপ্লিকেশ্যনছ অফ ট্ৰিগোন'মেট্ৰি আমি পঢ়িব লাগিব. অ'কে, ক'ত ট্ৰিগোন'মেট্ৰি ছাবজেক্টটো ইউজ হয়? ঠিক আছে, ইন মেকানিক্স মানে হোৱাট মেকানিক্স একচুৱেলি, যেতিয়া তুমি ইঞ্জিনিয়াৰিং ব্ৰাঞ্চত যোৱা, যেতিয়া মেকানিকেল ইঞ্জিনিয়াৰিং ইজ ওৱান অফ দ্য ব্ৰাঞ্চ, অৰ তেতিয়া আমাৰ যেতিয়া তোমালোকে ক্লাছ 11 যেতিয়া পাবা, তেতিয়া তোমালোকে মেকানিক্স বুলি এটা এইখিনিত চেপ্টাৰ থাকে, যিখিনি মানে মেকানিক্সৰ আণ্ডাৰত পৰে. চ' তাত আমাৰ ট্ৰিগোন'মেট্ৰিটো বহুতেই ইম্পৰ্টেণ্ট হৈ যায়. ট্ৰিগোন'মেট্ৰি আমি জানিব লাগিব ইন এভৰি, টু ছল্ভ এ ছিংগল প্ৰব্লেম ইন ফিজিক্স ইউ নিড টু ন' ট্ৰিগোন'মেট্ৰি. তোমাৰ ফিউচাৰ কামত বহুত ইউজ হ'ব. ইন এভৰি ইঞ্জিনিয়াৰিং ফিল্ড, লাইক ইন মেনি অফ দ্য ইঞ্জিনিয়াৰিং ফিল্ড ইউজেছ ট্ৰিগোন'মেট্ৰি, ইজ বেছড অন দ্য ট্ৰিগোন'মেট্ৰি একচুৱেলি. তো মেকানিকেল ইঞ্জিনিয়াৰিং যদি তুমি কৰিব যোৱা, দেন ইউ নিড টু ন' ট্ৰিগোন'মেট্ৰি থ্ৰু আউট your life. You need to use trigonometry throughout your life. যদি তুমি aerodynamics engineering or aeronautical engineering কৰিব যোৱা, then you need to know trigonometry. Aerospace engineering, you need to know trigonometry. A lot of things is going on, a lot of research is going on trigonometry. Okay, velocity, কেনেকৈ ৰকেটটো মৰা যায়, what angle you should project a rocket to hit in a distance along with the velocity কিমান থাকিব, কিমানটো এংগলত মাৰিব লাগিব, যে তেতিয়াহে কিমানটো এংগলত গৈ পেলাই পৰিবগৈ. সেনেকুৱা বস্তুখিনি জানিবৰ কাৰণে আমাৰ ট্ৰিগোন'মেট্ৰিটো বহুতেই দৰকাৰ. ঠিক আছে, অ'কে, তো বেছি দেৰি নকৰোঁ. আচ্ছা, ট্ৰিগোন'মেট্ৰি কভাৰ কৰিবলৈ আমাৰ এতিয়া যেনেকৈ ক'লোঁ, ট্ৰিগন আৰু মেট্ৰন দুটা কি বুলি কয় ৱৰ্ডৰ পৰা আমাৰ ট্ৰিগোন'মেট্ৰি হৈছে, গ্ৰীক ৱৰ্ডৰ পৰা. চ' আমি জানিব লাগিব বেচিক অফ ট্ৰাইংগলছ এণ্ড বেচিক অফ এংগলছ. ঠিক আছে, চ' আমি প্ৰথমতে পঢ়িম বেচিক অফ এংগলছ. এতিয়া মই যেনেকৈ পঢ়াই গৈছোঁ, তোমালোকে এনেকৈ ছাইডত নোট ধুনীয়াকৈ তোমালোকে চবেই জানা চাগে নোট বনাব. চ' চবেই নোট বনাই গ'লে ভাল হয়, বেচিক অফ এংগলছ. ঠিক আছে, আমি ইয়াত কভাৰ কৰিম এংগলছৰ বিষয়ে, গোটেইখিনি আমি কভাৰ কৰিম এতিয়া. চ' দ্য ফাৰ্ষ্ট থিং ইজ, হোৱাট ইজ এন এংগল একচুৱেলি? চ' আই থিংক লট অফ ইউ নো দ্য ডেফিনেশ্যন অফ এংগল. ঠিক আছে, চ'
মই সেইটো ডেফিনেশ্যনটো মই লিখাব নোৱাৰোঁ, মই আই উইল ডিক্টেট, লাইক মই যেতিয়া কৈ যাম এতিয়া বুজাই যাম তেনেকৈ তোমালোকে যেনেকৈ নিজে মনে লিখি দিলে হ'ল। When a ray OA, okay, this is the starting, this is initial position, let's say it is initial position, okay. When a ray OA starting from its initial position OA rotates, okay, rotates about its endpoint, its endpoint, its endpoint O, এইটো আমাৰ এইটো সাপেক্ষে এই O পইণ্টৰ সাপেক্ষে যেতিয়া এইটো এই যিডাল ৰে আমি ড্ৰ কৰিলোঁ, ৰেখা অসমীয়াত ক'লে ৰেখা যিডাল আমি ড্ৰ কৰিলোঁ যেতিয়া ৰোটেট হ'ব, ঠিক আছে, এই পইণ্টৰ সাপেক্ষে এই পইণ্টটোক মানে ফিক্স কৰি পেলাই যেতিয়া ৰোটেট কৰিব আৰু এটা পজিশ্যনলৈ যাব, ঠিক আছে, এণ্ড ৰোটেট কৰিব এণ্ড টেক্স ফাইনেল পজিশ্যন, ফাইনেল পজিশ্যন, ফাইনেল পজিশ্যন OB, ঠিক আছে, ফাইনেল পজিশ্যন OB, then we say an angle, this is angular symbol representation, AOB is formed and it is represented as theta এ সাধাৰণতে আমি এটা এংগল ৰিপ্ৰেজেণ্ট কৰা যায়, ৰিপ্ৰেজেণ্ট এজ থিটা আমি সাধাৰণতে এটা এংগল ৰিপ্ৰেজেণ্ট কৰা যায়, ভেৰিয়াছ নোটেশ্যন আছে, ঠিক আছে, থিটা ইজ another is one of them, ঠিক আছে, and this is the terminal side, ঠিক আছে। চ' এইটোকে কয় আমি এংগল বুলি ডিফাইন কৰিব পাৰোঁ, এনেকৈ এংগল বুলি ডিফাইন কৰিব পাৰোঁ। চ' দ্য এমাউণ্ট অফ, ইয়াত আকৌ এটা পইণ্ট আহি গ'ল, দ্য এমাউণ্ট অফ যিমানখিনি এমাউণ্ট একচুৱেলি ৰোটেট হ'ল ন, যিমানখিনি এমাউণ্ট ৰোটেট হ'ল, এতিয়া আমি কি কৰিলোঁ, ৰোটেট হোৱাটোকে আমি কি বুলি এটা এংগল ফৰ্ম হ'ল বুলি ক'লোঁ, যিমানখিনি এমাউণ্ট ৰোটেট হ'ল সেই মেজাৰমেণ্টটো হ'ল এংগল একচুৱেলি, মেজাৰমেণ্ট অফ amount of rotation from initial position to terminal position is nothing but an angle, okay, ঠিক আছে। So then the next thing we have is types of angle. So it is very simple concept, it's a very simple concept। আমাৰ কেইটা টাইপৰ এংগল আছে, দুটা টাইপৰ থাকে, পজিটিভ এংগল and second is negative angle, ঠিক আছে। চ' এংগল জোখাৰ দুটা আমাৰ there is two way we measure angle, okay, ঠিক আছে। যদি এই ৰেখাডাল OA if আমি এণ্টি ক্লকৱাইজ ডাইৰেকশ্যনত আমি যদি ৰোটেশ্যনটোৰ ওপৰত ডিপেণ্ড কৰে, এংগলটো পজিটিভ হ'ব নে নেগেটিভ হ'ব, যদি ৰোটেশ্যনটো যদি এণ্টি ক্লকৱাইজ ডাইৰেকশ্যনত ইনিচিয়েল পজিশ্যনৰ পৰা মানে টাৰ্মিনেল চাইডলৈ ৰোটেশ্যনটো যদি এণ্টি ক্লকৱাইজ ডাইৰেকশ্যনত হয়, তেনেহ'লে আমি এণ্টি ক্লকৱাইজ দেন ইটছ এ পজিটিভ এংগল, কনচেপ্টটো বি পজিটিভ এংগল, অ'কে। যদি এই ইনিচিয়েল পজিশ্যনৰ পৰা OA পৰা আমি ক্লকৱাইজ ডাইৰেকশ্যনত ৰোটেশ্যন কৰি পেলাই যদি আমি মেজাৰমেণ্ট লওঁ, ঠিক আছে, তেনেহ'লে ইয়াত এই থিতাটো হ'ল নেগেটিভ angle, ঠিক আছে। These are the two types of angle, positive angle and negative angle. Clockwise positive and anti-clockwise positive, sorry, and the clockwise is negative. Clockwise measurement is negative and anti-clockwise measurement is positive angle, ঠিক আছে। The next thing we're going to so আমি এতিয়া measurement of angles বিষয়ে পঢ়িম, measurement of angles, okay। চ' মেজাৰমেণ্ট অফ এংগলছ, যেতিয়া আমি এটা এংগলৰ মেজাৰ কৰিব যাওঁ, চ' চবৰে যেনেকৈ ইউনিট থাকে, যেনেকৈ আমি ৱেইট কেজি, কিলোগ্ৰামৰ, পাউণ্ড, চবৰে ডেফিনিট লাইক সেনেকুৱা মেজাৰমেণ্ট ইউনিট থাকে। চ' হোৱাট আৰ দ্য ইউনিটছ, মেজাৰিং কেনেকৈ আমি মেজাৰ কৰিব পাৰোঁ এংগলটো, ঠিক আছে। তো এংগলটো মেজাৰ কৰা যায় একচুৱেলি তিনিটা ছিষ্টেম আছে, দেৰ আৰ থ্ৰী ছিষ্টেম আমি এংগল মেজাৰ কৰা যায়, তিনিটা ছিষ্টেমৰ জৰিয়তে আমি এংগল মেজাৰ কৰিব পাৰোঁ। দ্য ফাৰ্ষ্ট ওৱান ইজ sexagesimal system or this is nothing but আমি কমনলি যেটো জানো ডিগ্ৰী মেজাৰ, ঠিক আছে, ডিগ্ৰী মেজাৰ বুলি আমি যাক জানো, ডিগ্ৰী মেজাৰ বুলি যাক আমি জানো, ঠিক আছে, যাক আমি ডিগ্ৰী মেজাৰ বুলি জানো। চ' এই চিষ্টেমটোত আমি কি কৰোঁ, এটা ৰাইট এংগল, যিটো ৰাইট এংগল আমি জানো 90 ডিগ্ৰী একচুৱেলি, এটা ৰাইট এংগল ইজ ডিভাইডেড ইনটু 90 ইকুৱেল পাৰ্টছ। ইন দিছ চিষ্টেম
in this system, a right angle is divided into 90 equal parts, okay, 90 equal parts, and each are known as degree, each are known as degree, ঠিক আছে, each are known as degree. And ইয়াত আৰু কিছুমান বস্তু আহি পৰে, যেনেকৈ তোমাৰ each degree is divided into 60 equal part. Again, each are known as degree, then each degree is divided into 60 equal parts known as what? Minute. And each minute is divided into 60 equal parts known as second. Okay, so what is এটা ৰাইট এংগলত হ'ল আমি 90 পাৰ্টছত ডিভাইড কৰোঁ, সেইটো হ'ল তোমাৰ 90 ডিগ্ৰী, 90 পাৰ্টছত ডিভাইড কৰোঁ, ইচ ইজ নন এজ ডিগ্ৰী, দেন 90 ডিগ্ৰী এটা ৰাইট এংগল 90 ডিগ্ৰী থাকে ইয়াৰ মতে, এই সেক্সাডেচিমেল ডিগ্ৰী মেজৰ মতে আৰু সেক্সাডেচিমেল চিষ্টেমৰ মতে, আৰু 1 ডিগ্ৰীত থাকে আমাৰ 60 মিনিট, আৰু মিনিটটো ৰিপ্ৰেজেণ্ট কৰা যায় এডাল দেশে 60 মিনিট, দিছ মানে মিনিট, এইটো মানে হ'ল মিনিট, আৰু 1 মিনিটটোত থাকে আমাৰ কি বুলি কয় 60 ছেকেণ্ড, ঠিক আছে, 60 ছেকেণ্ড, এইকেইটা বস্তু ইয়াত মনত ৰাখিব লাগিব। তো এইটো হ'ল আমাৰ মেজাৰমেণ্ট অফ এংগলছৰ এইটো তিনিটা চিষ্টেমৰ ভিতৰত এটা চিষ্টেম হ'ল সেক্সাডেচিমেল চিষ্টেম এণ্ড ডিগ্ৰী মেজৰ, ঠিক আছে। তো ছেকেণ্ড ওৱান ইজ centesimal system, ফ্ৰেঞ্চ চিষ্টেম, যিটো আগতে মই ক'লোঁ, যিটো ডিগ্ৰী চিষ্টেমটো আমাৰ ব্ৰিটিছসকলে ইউজ কৰে হা, দেট চিষ্টেম ইজ নন এজ ইংলিছ চিষ্টেম একচুৱেলি, ঠিক আছে। সেইটো পপুলাৰলি চবেই সেইটোৱে ইউজ কৰে, হেক্সাডেচিমেল যিটো ডিগ্ৰী মেজৰ আমি কৰোঁ, ইংলিছ চিষ্টেম যিটো এইটো ফ্ৰেঞ্চ চিষ্টেম, অ'কে, চেণ্টেচিমেল চিষ্টেম বুলি জনা যায় যাক, ফ্ৰেঞ্চ চিষ্টেম টু মেজৰ এংগল। ইয়াত কি কৰা যায়, এটা ৰাইট এংগলক যেনেকৈ আগতে তেনেকৈ আছে, মই জল্দি কৰিছোঁ এইখিনি, এটা ৰাইট এংগলক আমি তোমাৰ 100 ইকুৱেল পাৰ্টছত ডিভাইড কৰে, যেনেকৈ আমি তাত 90 ইকুৱেলছ পাৰ্টছত ডিভাইড কৰোঁ, ইয়াত 100 ইকুৱেলছ পাৰ্ট, এণ্ড ইচ ওৱান ইজ নন এজ গ্ৰেড, আৰু গ্ৰেডটো আমি এনেকৈ জিএডি নটেশ্যন কৰোঁ, আৰু তাত ডিগ্ৰীটো এনেকৈ ওপৰত এটা জিৰ' লগাই কিনে চবেই জানা সেইটো, আৰু 1 গ্ৰেডত ইয়াত থাকে এইটো মন কৰিব লগা, দিছ ইজ ইম্পৰ্টেণ্ট, 1 গ্ৰেড ইজ ইকুৱেল টু 100 মিনিট, ঠিক আছে, আৰু 1 মিনিট ইজ ইকুৱেল টু 100 ছেকেণ্ড, দিছ থিংছ আৰ ৰিয়েলি ইম্পৰ্টেণ্ট। তাত আমাৰ 60 মিনিট হৈ যায়, ইয়াত 60 ছেকেণ্ড হৈ যায়, বাট ইয়াত 100 মিনিট 100 ছেকেণ্ড, it's like little bit different from the other one, ঠিক আছে। The third one is circular system ক'ৰ পৰা আহিলে? In this system angle is measured in radian, so ইয়াত এইটো মতে আমি এংগলটো ৰেডিয়ান চিষ্টেম বুলি জনা যায়, ঠিক আছে, ৰেডিয়ান চিষ্টেম পপুলাৰলি, এইটো মষ্ট পপুলাৰলি ইউজ কৰিবা তোমালোকে যেতিয়া ক্লাছ 12ত পাবা ৰেডিয়ান চিষ্টেমটো, ঠিক আছে। ইন দিছ চিষ্টেম এংগল ইজ মেজাৰ্ড ইন ৰেডিয়ান, হোৱাট ইজ এ ৰেডিয়ান একচুৱেলি, অ'কে, ঠিক আছে, ৰেডিয়ান কি হয় এইটোকে জানি লওঁ প্ৰথমতে, আহিব পাৰে ৰেডিয়ানৰ ডেফিনেশ্যন, এ ৰেডিয়ান ইজ দ্য এংগল subtended at the center of a circle by an arc, okay, by an arc whose length is equal to the radius of the circle, ঠিক আছে। so this is the definition of radian. so basically radian কি হৈছে কি, এনেকৈ এটা চাৰ্কুল আছে আমাৰ যিটো ৰেডিয়াছৰ দৈৰ্ঘ্যটো হ'ল r, আৰু এই চাৰ্কুলত আমি জানো যে আৰ্ক, এটা চাৰ্কুলাৰ আৰ্কটো কি হয়, আৰ্কটো হ'ল 2π আৰু গোটেই হোল অভাৰ দ্য আৰ্ক, ঠিক আছে। যদি মানে ৰেডিয়াছ আৰু হোৱাট ইজ 1 ৰেডিয়ান, একচুৱেলি ৰেডিয়ান মানে এটা ৰেডিয়ান কি হয়, চ' এটা ৰেডিয়ান হ'ল যিটো ৰেডিয়াছ, আৰু এই যিডাল আৰ্ক থাকে হা, এইটো হ'ল এটা ৰেডিয়ান বুলি মই ধৰিম যেতিয়াহে এই ৰেডিয়াছডাল আৰু এই আৰ্কডাল যদি আমি চিধা কৰি দিওঁ
এতিয়া ৰেডিয়াছডাল যেতিয়া ইকুৱেল হৈ যাব ন, এডালটো এনেও বেকা হৈ আছে, আগডাল এনেও বেকাকৈ আছে, যদি আমি চিধা কৰি দিওঁ পোনাই পেলাই সূতাডাল যদি ধৰা এনেকৈ চিধা কৰি দিয়া, ৰেডিয়াছ যেনিবা 5 চেণ্টিমিটাৰ আছিলে, এইডাল আগডাল বেলেগটা মানে সেইডাল যদি দীঘল কৰি দিওঁ বেকাডাল তেতিয়াও 5 চেণ্টিমিটাৰ হয়, তেতিয়া তেনেহ'লে এই মাজত যিটো এংগুল হ'ব ন, তাকে আমি এটা ৰেডিয়ান বুলি কোৱা যাওঁ। আৰু 1 ৰেডিয়ান ইজ ইকুৱেল টু হোৱাট, এইটো ইম্পৰ্টেণ্ট দেই, 1 ৰেডিয়ান ইজ ইকুৱেল টু একচুৱেলি 180 ডিগ্ৰী বাই পাই, ঠিক আছে। একচুৱেলি পাই, ডেট মিনছ পাই ৰেডিয়ান ইজ ইকুৱেল টু 180 ডিগ্ৰী, পাই মানে 180 ডিগ্ৰী। আৰু এটা হাউ ইট কেন বি মেজাৰ, লাইক আমি জানো যে এটা চাৰ্কুলৰ ভিতৰৰ এংগলটো কিমান থাকে, 360 ডিগ্ৰী, 360 ডিগ্ৰী, 2 পাই আৰ। চ' হোৱাট ইজ দ্য ৰেডিয়ানৰ ফৰ্মুলাটো হ'ল তোমাৰ আৰ্ক ডিভাইডেড বাই ৰেডিয়াছ, চ' আৰ্ক মানে হ'ল 2 পাই আৰ, গোটেই এংগলটো যদি মেজাৰ কৰিব 2 পাই আৰ ডিভাইডেড বাই ৰেডিয়াছ আৰ, চ' এটা এংগল হৈছে 2 পাই মানে 360 ডিগ্ৰী এটা চাৰ্কুলৰ ভিতৰত আমি পোৱা যায়। দিছ ইজ দ্য থিং, অ'কে, ঠিক আছে। ইমানখিনিয়ে থাকিল। ইয়াৰ পিছত তোমাৰ আমি মেজাৰমেণ্ট অফ এইখিনি 3টা মেজাৰমেণ্ট থাকিলে, হেক্সাডেচিমেল চিষ্টেম, দেন চেণ্টেচিমেল চিষ্টেম এণ্ড চাৰ্কুলাৰ চিষ্টেম, ঠিক আছে। তাৰপিছত তোমাৰ আহিলে আমাৰ বেচিকেলি এইটো বেচিকখিনি আমাৰ কভাৰ হৈ গৈছে তোমাৰ এংগলছৰ। তাৰপিছত কভাৰ কৰিম তোমাৰ বেচিক্স অফ ট্ৰাইংগলছখিনি আমি কভাৰ কৰিব লাগিব। তাৰপিছত এইটো নেক্সট ভিডিঅ'টোত আহিব। ছাবস্ক্ৰাইব কৰা সকলোৱে, সিমানেই।